এটা ছাতি ভৰি আৰু মনোবলৰ ভৰসাত ওলাইছা ভগৱানৰ ওপৰত বিশ্বাস আছে তেখেতে মোক নিব না মই দিনে 10 12 কিলোমিটাৰ খোজ কাঢ়ো তেতিয়াই মোক আধা মানুহে কয় যে বুঢ়া বয়সত তুই কিহে পাইছে হে কেতিয়া গৈ কেদারনাথ পাম বুলি ভাবিছ এক বছৰ টার্গেট কৰিছো এক ডেৰ বছৰ এই যাত্ৰাটো ব্লগ ব্লগিং কৰিবানে হয় সূৰ্য উদা দেশ বা সূৰ্য উদাৰ দেশ অৰুণাচললৈ নিৰ্বাচনী ফলাফলৰ নিউজ বুটলিবলৈ আমি ওলাইছো বৰ্তমান আমি এতিয়া অৰুণাচলৰ সীমা পাওঁ হঠাতে ৰাস্তাত এখেতসকলক পালোঁ তিৰংগা আৰু অসমীয়া গামোচা পিঠিত তেনেকুৱাকৈ আজি বতাহ বৰষুণৰ দিন তো উৰি আছে তেনে খোজকাঢ়ি আহি আছে কৌতূহল হ'ল ৰখি সুধিব মন গ'ল যে কলৈ ওলাইছে কিয় ওলাইছে আৰু কলৈ যায় ঠিক আছে প্ৰথমে তোমাৰ নামটোকে সুধিব বিচাৰিছোঁ নমস্কাৰ মোৰ নাম শ্ৰী জিন্দু বৰুৱা তোমাৰ নমস্কাৰ মোৰ নাম শ্ৰীমতী দীপিকা চুতীয়া দীপিকা চুতীয়া দীপিকা চুতীয়াৰ ঘৰ ক'ত ধেমাজি গোগামক আৰু তোমাৰ ঘৰ ক'ত মোৰ লখিমপুৰ খিলামৰা কলৈ ওলালা পিঠি গা মানে পতকা পিঠিত উৰি আছে লগতে মেট বেগ কলৈ বুলি ওলাইছা আমি যাম বৃন্দাবন কেদাৰনাথ বদ্ৰীনাথ নেপাল তেনেকে আমি হেয়াৰ নেপাল বৃন্দাবন কেদাৰনাথ বদ্ৰীনাথ এনেকুৱাকে খোজকাঢ়ি মানে ট্ৰেইন প্লেন বাছ চাইকেল মটৰচাইকেল স্কুটাৰ সকলো ধৰণৰ আহিলা আছে আজিকালি যাবলৈ খোজকাঢ়ি একেবাৰে নেপাললৈকে কিয় খোজকাঢ়ি আজিকালি দিনত খোজকঢ়া মানুহ খুব কমেই মানে খোজকাঢ়ে অলপ বা বাইক গাড়ী হোৱাৰ পিছত মানুহে অলপ খোজকঢ়াটো কমাই দিছে চ' আমি সকলোকে এটা অনুৰোধ কৰিম যাতে তেখেতলোকে খোজকাঢ়ক তেতিয়া আমাৰ শৰীৰটো ঠিকে থাকে আৰু পৰিৱেশ বিনষ্ট নহয় আৰু গছ গছনি মানুহে ৰোগ আৰু এতিয়া দেখিছে তাপমান ইমান বাঢ়িছে ৰ'দ ওলালে মানুহ ওলাবই নোৱাৰে ইমান তাপ চ' ইয়াৰ কাৰণটো হৈছে আমাৰ গছ গছনিটো মানুহ অধিক কাটিছে ত' সকলোকে অনুৰোধ কৰিম যাতে সজাগতাৰ বাবে তোমালোকে ওলাইছা কিন্তু কথাটো হ'ল মানে এতিয়া খোজকাঢ়ি ঘৰৰ পৰা ওলালা ধেমাজিৰ পৰা ওলালা কেতিয়া গৈ কেদাৰনাথ পাম বুলি ভাবিছা আমাৰ ভালেমান দিন লাগিব আপোনাৰ ধৰি লওক 3 মাহ 4 মাহ লাগিব এটা এটা বৃন্দাবন পাওঁতে ধৰি লওক 2 মাহমান লাগিব তাৰ পৰা আকৌ কেদাৰনাথ যাওঁতে লাগিব 1.5 মাহ 2 মাহ তেনেকৈ আৰু টোটেলটো আমি 1 বছৰ টাৰ্গেট কৰিছোঁ 1.5 বছৰ কমপ্লিট কৰিম বুলি ভাবিছোঁ আৰু ইমান দিনত তুমি 1.5 বছৰ কাল খোজকাঢ়িয়ে থাকিবানে এনেই ঘৰত কিমান খোজকাঢ়া ঘৰত মানে কি হয় মই খোজকাঢ়িছোঁ মই বহুত খোজকাঢ়িছোঁ মই আপোনাৰ গ্ৰীণ মাইণ্ড এটা কোম্পানীত জব কৰি আছিলোঁ তেতিয়া মই বহুত বেছি খোজকাঢ়িছোঁ মানে গম পালা যে তুমি এনেকুৱা খোজকাঢ়িব পাৰিবা বুলি পাৰিম খোজকাঢ়িব পাৰিম মানে বহুত বহুতখিনি জেগাই মই ঘূৰিছোঁ তেতিয়া খোজকাঢ়ি পিঠিত এটা বেগ লৈ পেলাইনি কমচে কম 20-25 কেজি ওজনৰ হ'ব ন মানে মেডিচিনৰ মই এটা ঘৰে ঘৰে এটা হোম ভিজিট কৰিছিলোঁ তেতিয়া মই গম পাইছোঁ মই যদি ইমানখিনি খোজকাঢ়িব পাৰোঁ তেন্তে সিমান দূৰ মই খোজকাঢ়িব পাৰিম মানে দিল্লী ফালে 52 ডিগ্ৰী গম পাইছোঁ কিন্তু আমি দিনটো তেতিয়া আমি 4-5খন গাঁও ঘূৰোঁ তেতিয়া যেতিয়া আমি হোম ভিজিট কৰিছিলোঁ ত' মই সিমানখিনি ইমান দিন কষ্ট কৰিছোঁ তেতিয়া এইফালেও পাৰিম নিশ্চয় এখেত কোন হয় এখেত মোৰ দাদা হয় ঘৰৰ হয় আমি দাদাৰ ভৰসাতে ওলাইছেনে দাদাৰ ভৰসা মানে নিজৰো সাহস আছে আৰু দাদাৰো সাহস আছে তেখেতে সাহস দিয়া কাৰণে আজি সিমানখিনি পাৰিছোঁ ধৰি লওক আধা বাট ঘূৰি পেলাই যদি শুই বহি দিয়ে শুই পৰে তেতিয়া কি কৰিবা নাই নপৰে ই আগত গৈছে আগত গৈছে আকৌ 2 এবাৰমান গৈ আহিছে নেকি মই আপোনাৰ চাইকেল লৈ গৈছোঁ কেদাৰনাথ আকৌ খোজকাঢ়ি গৈছোঁ অযোধ্যা ৰাম মন্দিৰ তেনেকে উত্তৰাখণ্ড দেহৰাদুন বাহিৰত মই গৈছোঁ অসমৰ বাহিৰত কেইবাবাৰ গৈছোঁ বিহাৰ মানে ঘৰত থাকিব মন নাযায় তেনেকুৱা নহয় আমি যাওঁ আৰু মানুহক কিবা এটা আপডেট দিব বিচাৰোঁ আৰু উঠি অহা প্ৰজন্ম যাতে কিবা এটা শিকিব পাৰে আৰু আমাৰ অসমৰ বাবে কিবা এটা কৰিব চেষ্টা কৰিছোঁ আৰু পিঠি বেগত কি কি আছে পিঠি বেগত আপোনাৰ কাপোৰ কানি আছে টেণ্ট আছে মেট আছে তেনেকে আৰু মানে হাবিয়ে জংঘলে য'তে পোৱা টেণ্ট লগাই শুই দিয়া নে নাই নহয় তেনেকে নহয় হাবিয়ে জংঘলে নহয় এটা চেফটি জেগাত যিহেতু মই অকলে থাকিলে বেলেগ কথা আৰু মোৰ লগত ভণ্টি আছে চ' সেই গতিকে আমি চেফটি জেগাত য'ত নেকি থানাত হওক কেতিয়াবা থানাত গ'লে ৰুম নাপালে এনেকৈ টেণ্টৰি থাকোঁ বা এনেকৈ পেট্ৰল পাম্প হওক তেনেকৈ মন্দিৰ হওক তেনেকৈ টকা খৰচ কৰি নাথাকা টকা খৰচ কৰিবই নহয় যদি আমাৰ খৰচ কৰিবলগীয়া হয় তেতিয়া থাকিম খোৱা বোৱাখিনি খোৱা বোৱাখিনি আমি নিজেও কৰোঁ আৰু ৰাইজেও আমাক হেল্প কৰে ভালেমানখিনি তুমি মানে 4 বাৰমান গৈ আহিছা চাইকেলেৰে গৈছা কেদাৰনাথ আৰু খোজকাঢ়িও গৈছোঁ মই খোজকাঢ়ি ক'লৈ গৈছা আপোনাৰ ৰাম মন্দিৰ গৈছোঁ অযোধ্যা খোজকাঢ়ি গৈছা গাড়ী মটৰ চাইকেলত বিশ্বাসেই নকৰোঁ বিশ্বাস নকৰোঁ বুলি নহয় বিশ্বাস কৰোঁ কিন্তু ভালেই নোপোৱা ভালেই নোপোৱা বুলি নহয় মানে ইমাৰ্জেঞ্চি ক্ষেত্ৰত ব্যৱহাৰ কৰাটো বেলেগ কথা কিন্তু আপুনি যদি 100 মিটাৰ দূৰত থকা দোকানখনত যদি আপুনি যদি খোজকাঢ়ি যাব নোৱাৰে তেতিয়াহ'লে আৰু তোমাৰ হাতত অফুৰন্ত সময় আছে হয় আছে সময় আছে বাকী কাম কাজ
বাকী কাম কাজো কৰো আমি ঘৰৰ দায়িত্ব নিজৰ দায়িত্ব ঘৰৰ দায়িত্ব আমি লওঁ আমি প্ৰথম প্ৰথম যেতিয়া মই এবিলা কৰা নাছিলোঁ তেতিয়া মই নিজে কাম কৰিছিলোঁ আৰু স্কুলো গৈছিলোঁ স্কুল পঢ়ি থকাত আমাৰ কামো কৰোঁ যেতিয়া ছুটি পাওঁ কলেজ পঢ়ি থাকোঁতেও আপোনাৰ মই হাই ছেকেণ্ডেৰী পাছ হয় কলেজ পঢ়ি থাকোঁতে যেতিয়া ছুটি পাওঁ তেতিয়া আমি কাম কৰোঁগৈ নিজে পইচা ইনকাম কৰি প্ৰথম প্ৰথম যেতিয়া মই গৈছিলোঁ তেতিয়া নিজে ইনকাম কৰি গৈছিলোঁ এই যে চেক পালে ঘৰৰ পৰা কেদাৰনাথ পোৱাগৈ ঘৰৰ পৰা অমৰনাথ যোৱাগৈ ঘৰৰ পৰা অযোধ্যা যোৱাগৈ ঘৰৰ মানুহে কি কয় ঘৰৰ মানুহ প্ৰথম প্ৰথম ঘৰৰ মানুহৰ ছাপৰ্টো লাগিব ঘৰৰ মানুহ যদি ছাপৰ্ট নকৰে তেতিয়াহ'লে আপুনি কোনো কামতে বলিয়ালি কৰিছে বুলি নকয় না না তেনেকৈ কোনো নকয় কৰে যে যিটো কাম কৰোঁ মনোযোগ কৰিব লাগে ভাল কাম কৰিব লাগে সেইটোৱে আৰু ভাল কাম কৰিলে কোনো বাধা নিদিয়ে তোমাকতো কোনোবা এজনে নিশ্চয় কৈছে দুবাৰ চিন্তা কৰিছা যাওঁ নে নাযাওঁ বেলেগ ঘৰৰ ওচৰৰ পাজৰণে কৈছে কিন্তু ঘৰৰ মাহঁতে বা পাপাহঁতে কোৱা নাই যাব নালাগে সেইটো কোৱা নাই মানে ছাপৰ্ট দিছে যাওঁ এটা নাম থাকক ঘৰৰ মানুহে হওক বা অসমখনৰ এটা নাম হ'ব মই দিনে দহ বাৰ কিলোমিটাৰ খোজ কাঢ়ো তেতিয়াই মোক আধা মানুহে কয় যে বুঢ়া বয়সত তোহে তোক কিহে পাইছে বহুত আছে কৈছে এনেকে খোজকাঢ়িলে আমাৰ নিজৰ স্বাস্থ্যৰ কাৰণে ভাল বুলি ভাবো আৰু আমি কণ্টিনিউ খোজ নকৰোঁ ৰাতি হলে আমি ৰেষ্ট লওঁ যিহেতু তাৰ পিছদিনাখনে আকৌ খোজকঢ়া হয় এই যে খোজকাঢ়ি ওলাইছা কিবা তাৰ আগত নিজৰ প্ৰস্তুতি কিবা কৰিছানে ইমান দীঘল খোজকাঢ়িব যে ওলাইছা নিজৰ মানে দেহাটোৰ বাবে বা শাৰীৰিক কিবা প্ৰস্তুতি কৰিছানে তেনেকে প্ৰস্তুতি মানে কি মইতো একেৰাহে খোজ কাঢ়ি থকা মানে মই ধৰি লওক আপোনাৰ তিনিবছৰ দিন মই বহুত বেছি কাম কৰিছোঁ জব কৰিছোঁ ধৰি লওক তো তেনেকে মোৰ ইমানখিনি হেৰি আছে যেতিয়া মই পাৰিম বুলি ভাবোঁ মানে বিশেষ তেনেকে একো হেৰি পোৱা নাই আজিলৈকে এই হায়াৰ ছেকেণ্ডেৰীৰ পিছত আৰু নপঢ়িলা তুমিও হায়াৰ ছেকেণ্ডেৰীৰ পিছত নপঢ়িলা এইবোৰৰ কাৰণতে নপঢ়িলা নে নপঢ়াৰ কাৰণে এইবোৰ কৰিব ওলাইছে নহয় নহয় তেনেকুৱা কথা নহয় একচুৱেলি আমাৰ মানে কি হয় কেতিয়াবা এনেকুৱা হৈ যায় ঘৰৰ প্ৰব্লেমৰ ক্ষেত্ৰত হওক ধৰি লওক কিবা এটা ক্ষেত্ৰত মানে পঢ়িব নোৱাৰা হৈ যাওঁ আমি আৰ্থিকভাৱে আমাৰ ইমান ভাল নহয় ঘৰৰ অৱস্থা পাতি ঠিক তেনেকুৱা হয় তাৰ কাৰণে আমি পঢ়িব নোৱাৰা হয় কিন্তু মানে কি আৰু হাই ছেকেণ্ডেৰী পঢ়িবলৈ কিবা এটা হেৰি নহ'ল আৰু এই যাত্ৰাটো ব্লগিং কৰিবানে হয় আহে বাৰু কেতিয়াবা প্ৰব্লেম হয় কিন্তু এটা কথা হ'ব যে ভগৱান যদি আছে তেতিয়াহ'লে আমি যাব পাৰিম আৰু তেখেতে লৈ যাব ভগৱানৰ ওপৰত বিশ্বাস আছে তেখেতে মোক নিব এই যাত্ৰাটোলৈ যে ছাতিটো লৈ ওলালা তোমাৰ ছাতি আছে নাই আছে ছাতি দুটা আছিলে আমাৰ এই চোৱাটো বৰষুণ বতাহৰ কাৰণে লাগিব আৰু বাকী চোৱা সেই প্ৰখৰ ৰ'দৰ কাৰণে লাগিব এই বচাবনে এইটোৱে বচাব এটা ছাতি ভৰি আৰু মনোবলৰ ভৰসাত ওলাইছা ডেৰ বছৰ কাল লাগিব বুলি ভাবিছা উভতি আহিবলৈ হে ঠিক আছে দিয়া শুভেচ্ছা থাকিল ধন্যবাদ ভালকৈ যোৱা দাদাৰ ভৰসাতে ওলাইছা নেৰিবা কিন্তু বুজিছা হে নেৰিবা ঠিক আছে যোৱা দীপিকা আগবাঢ়ি যোৱা